চলক মানে কি, দ্ৰুৱক মানে কি, চুপাক ম মানে একদম আজি হোৱাইট বৰ্ড আবি গেল ম নিলম দেখুৱাই পিনে মানে সিহঁতক আৰু যদি একদম বুজিমা মানে কমেণ্ট নাতাল্লা মানে পইণ্ট বৰ্ড তাল্লা যে তাকে পিনে মই আশা ৰাখিছোঁ সিহঁতক বাকী কি একদম পৰিমেয় মানে কি, অপৰিমেয় মানে কি, খণ্ড মানে কি, অখণ্ড মানে কি, আৰু মৌলিক সংখ্যা কাক বোলে, যুগ্ম সংখ্যা কাক বোলে, অযুগ্ম সংখ্যা কাক বোলে, অধ্যয়ন কেইজন মই লবি এলে দেখুৱাই আৰু কেদম বোলে লবি গেলা এলে যাৰ পৰা অংক কেইজন প্ৰমলাম কাম মুখস্থ দন প্ৰমলাম মুখস্থ লাগিম একচুৱেলি এতিয়া প্ৰমলাম কেইজন পৰা মই তাৰমানে লবিয়ে যে কাপ মানে যাব লাগে যে কাপ মুখস্থ মাংস কাবলৈ হ'লে আহে যে মুখস্থ নাম দিব আৰু দুদিন তিনিদিন অংক দৌৰ দিওঁ দৌৰাক বা এক বছৰকো দৌৰাক কিন্তু যদি এজন প্ৰমলাৰ মুখস্থ মাপ যদি বুজিম ল ন হয়তো জিন্দগী থাকি যাব পাৰে এজন মই গেলা মোৰ চুপাক দেখাই পোৱা নাই মানে নোলা চব মানে মোৰ ভিডিঅ' চাম কাহৰ কাহ তোমাৰ কাহ দিলা আৰু কাহৰ কাহ তোমাৰ কাহ দিলা যদি মোৰ ভিডিঅ'ত যদি আহিম ল শ্বেয়াৰ দিলা আইমা আমি ল শ্বেয়াৰ কৰি আহিম ধ্ৰুৱক মানে সপোন ধ্ৰুৱক মানে কে ধ্ৰুৱক মানে এ বি চি বি এ এ ইংৰাজী এলফাবেট স্মল লেটাৰ কীৰ্তন মানে হ'লেও গণিতত ব্যৱহাৰ মানে অংকত ব্যৱহাৰ কৰা হয় মানে এলজাব্ৰা অংক কীৰ্তন যেনে ধ্ৰুৱক কীৰ্তন ৰাখ যে এ ৰকে ধৰি বি চি ডি ই এফ জি এইচ আই জে কে এল এম এন ঔৰপ ধ্ৰুৱক বুলি কোৱা হয় আৰু চলক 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 আমি মূল এম এন ঔ ঔৰক অকণ পি কিউ আৰ এছ টি ইউ বি ডব্লিউ এক্স ৱাই জেড জেড একদম কি বুলি কোৱা হয় চলক একদম ধ্ৰুৱক একদম চলক মানে স্মল লেটাৰ এ বি চি বি একদম দুভাগ কবিতা মানে ঔ ডপে এ ডকে ঔ ডপে ধ্ৰুৱক আৰু পি ডকে এক্স ৱাই জেড ডপে চলক ই ড্ৰয়িং কৰিছে আই ৰূপে দৰকাৰ এটা কাৰণ অংকৰ অংশটিৰ চেপ্টাৰতো একদম দৰকাৰ এটা অটক জ্ঞাত ৰাশি জ্ঞাত ৰাশি মানে অসম জ্ঞাত ৰাশি এজন বোলো ই চলক আৰু ধ্ৰুৱক চম অজ্ঞাত ৰাশি বুলি কোৱা হয় আৰু জ্ঞাত ৰাশি জ্ঞাত ৰাশিৰে হৈছে স্বাভাৱিক সংখ্যা কেৰিয়ে যেনে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ডট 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 এটা প্ৰেম অসম দম হিচাপ কৈছোঁ মই কম ধন স্বাভাৱিক সংখ্যা অৰ্থাৎ আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যা আছেনে নাই কাৰণ স্বাভাৱিক সংখ্যা একদম এলা পিঙলা স্বাভাৱিক সংখ্যা একদম জ্ঞাত ৰাশি বুলি কোৱা হয় আৰু চলক আৰু ধ্ৰুৱক একদম অজ্ঞাত ৰাশি বুলি কোৱা হয় কাৰণ অজ্ঞাত ৰাশি মানে হৈছে অজ্ঞাত মানে জ্ঞান কামানে জ্ঞাত মানে জ্ঞান কানে অৰ্থাৎ এইটো কাৰণে কৈছে জ্ঞান কানে জ্ঞান কামানে না অজ্ঞাতৰে হৈছে এ এম এম ল এক এচন দুই এচন তিনি এচন হ'ব নোৱাৰে বা বি বা এক্স নাজিমিল এক্সক মানে এক এইচন দুই এইচন এশ কোটি এইচন কোটি এইচন অডিচন মানে ক'ব নোৱাৰে এইকাৰণে যি মানে বহুত হ'ব পাৰে এগো হ'ব পাৰে দুইও হ'ব পাৰে তিনিও হ'ব পাৰে অংকৰ ক্ষেত্ৰত মানে এইটো না যে এক্স ৱাই বা ৱাইডক মানে এগো হ'ব পাৰে দুইও হ'ব পাৰে গতিকে নিৰ্দিষ্টভাৱে ক'ব নোৱাৰে এইকাৰণে বোলো জ্ঞাত অজ্ঞাত ৰাশি বুলি কোৱা হয় আৰু জ্ঞাত ৰাশি কৰিলে এইকাৰণে জ্ঞাত ৰাশি হ'ল কাৰণ এক এক ঘণ্টাৰ লগে লগে চেয়াৰ কৈছিল একদম দুই এমাহ বা দুই দাম চেয়াৰ কৈছিল তিনি এমাহ বা তিনিদাম চেয়াৰ কৈছিল চাৰি এমাহ বা দুই এমাহ গতিকে এক একে দুই দুয়েই তিনি তিনিয়েই চাৰি চাৰিয়েই পাঁচ পাঁচেই ছয় ছয়েই এইকাৰণে কি হয় মানে বোলো জ্ঞাত ৰাশি বুলি কোৱা হয় আৰু ইতাম বোলো চলক আৰু ধ্ৰুৱক দম অজ্ঞাত চাবি অংকীয়া কৰি দাম জ্ঞাত আৰু চিল ইজামৰ লগীয়া মই মাৰি হ'ব আৰু বাকী কেইটাম খণ্ড আৰু অখণ্ড পূৰ্ণ সংখ্যা কাক বোলে পৰিমেয় অপৰিমেয় কাক বোলে অধক ড্ৰয়িং কেইটাম মই লৈ যাব বুজাই
each work is a more tomorrow.